হাজু সমষ্টিৰ অন্তৰ্গত এক নং পঞ্চায়তৰ 163 নং বুথৰ 61 নং ৱাৰ্ডৰ স্থানীয় লোকৰ ঘৰে ঘৰে গৈ দলৰ বুথ শক্তিকৰণৰ অভিযানত অংশ ললে বিধায়িকা সুমন হৰিপ্ৰিয়াই। ৰাইজৰ সুখ দুখৰ সৈতে বাৰ্তালাপ কৰাৰ লগতে চৰকাৰী আঁচনিসমূহ প্ৰকৃত হিতাধিকাৰীয়ে লাভ কৰাৰ তথ্য নিজে সংগ্ৰহ কৰাৰ লগতে দৰিদ্ৰজনক আশ্বাস প্ৰদান কৰে বিধায়িকাগৰাকীয়ে। আৰু কি কি সমস্যা আছে? আচ্ছা, এই হেৰি কি বুলি কয়, আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ ফালৰ পৰা আমাক বুথত গৈ পেলাই আমাৰ যিখিনি বেনিফিচিয়াৰী তেওঁলোকক লগ কৰিব দিছে। আমাৰ অৰুণোদয় বহুতে পাইছে, কৃষকৰ সন্মান বহুতখিনি আমাৰ কাম হৈছে, বহুত বেনিফিচিয়াৰী আছে। তাৰপাছতো যিখিনি পোৱা নাই সেইখিনি অভিযোগো আমি লৈছোঁ। গতিকে আমাৰ সকলো আমাৰ কৰ্মী নেতা বুথত পৰিভ্ৰমণ কৰি আছে। এবছৰ আমাৰ কাৰ্যকাল হ'ল, কোন কেনেকুৱা আছে, ৰাইজখিনি কেনেকুৱা, খা খবৰ লৈছোঁ। আপুনি গাঁৱে গাঁৱে ঘূৰাৰ কাৰণে বয়স্থ লোকসকল ওলাইছে কি জনাব? নহয়, আমাৰ চৰকাৰৰ প্ৰতি ৰাইজৰ বহুত সহানুভূতি আছে, বহুত ভাল পায়। আমাৰ মাননীয় মুখ্যমন্ত্ৰী ভাল পায়, আমাৰ সকলোকে ভাল পায়। গতিকে আমাৰ মৰমত ওলাই আহিছে আৰু দুখেৰেও কিবা অভিযোগ দুই এটা দিছে, সেইখিনি আমি ৰাখিছোঁ সমাধান কৰিবলৈ শুভাৰম্ভণিও কৰা হ'ল। হয় হয়, বুথ যিটো আমাৰ শক্তিকৰণ আজি শুভাৰম্ভণিও কৰা হৈছে। হাজোৰ পৰা অনামিকা কলিতা, ৰিপৰ্ট নাৰদ লাইভ।